Namaskar. Hello. Welcome back to toimoitales. Moi Kashangi. And moi Manjit. We both love traveling, exploring new places, and ebar ahi palohi ami Andaman. Channel to subscribe korok aur ei journey to amar logot juri jao. Welcome back koishu. Toimoitales le prathom episode amar. Airport or pra. Ebar trip to bhal part ki hoy? Tumi organize korisho ki? Sob trip moi organize koru. এবার টিপটো হেৰি হৈছে যে আজিলৈকে আমি যিমানখিনি জেগা গৈছো সদায় এনেকুৱা হয় যে ই যোৱা হৈ থাকে বা মই যোৱা থাকোঁ চ' এবাৰ অ'কে চ' এবাৰ মই সেইকাৰণে বেক কামাৰ কৰোঁ চ' এবাৰ এবাৰ মই দেখা নাই তুমিও দেখা নাই ফাৰ্ষ্ট টাইম আমি এনেকুৱা জেগাত গৈছোঁ য'ত দুয়োটাই এখানে জেগাত থাম্ছ আপ ধুনীয়া চাব কি মজা জানে এইটো ন ওপৰৰ ফ্লৰটো হয় মই নহয় গোটেই ষ্ট্ৰাকচাৰটো বুজোতে মোৰ মানে মাথাচ বেয়া হৈ গ'ল এতিয়া ৰাতি মানে এটা বাজিব হৈছে মোৰ এনাৰ্জি একদম ডাউন কৰোঁতে কৰোঁতে আজি 13 তাৰিখ হ'ল আমাৰ দুয়োৰ ছেকেণ্ড এনিভাৰ্চাৰী দুমাহ ৰ'লে মোক প্ৰপ'জ কৰিবলৈ ভেলেণ্টাইন ডে'লৈকে তাৰপিছত 13 ফেবত প্ৰপ'জ কৰিছে 3টা বজাত পিজ্জা খাইছোঁ ভাল লাগিছিল মজা লাগিছিলে মই ভোকত আছোঁ যে পিজ্জাটা খাম মই বৰ্মনে মোক গিফ্ট এটাও দিলে থেংক ইউ আমাৰ লগত কমেডি এটা হৈছে নহয় আমাৰ ফ্লাইটখন ইয়াত শ্ব'য়ে কৰা নাই মানে 4:40 আছে এটা 4:45ত ইয়াত বৰ্ডিং সেই টাইম আছে আৰু সেইটো নহ'লেও 5টা বজাত আহিব লাগিছিলে সেইটো অহা নাই মই তাৰপিছত আমি যিহেতু গুৱাহাটীত কৰাইছিলোঁ মানে হেৰিখন বৰ্ডিং পাছখন তো গেট নম্বৰটো দিয়া নাই এপিনে শ্ব'ও হোৱা নাই অনলাইন চালোঁ 103 অনলাইন চাই আহিছোঁ আৰু চলো হৈ গ'ল আমাৰ মাতা হেৰি সপোন দেখি থাকো আজি গৈ আছো বহুত মিছ কৰিছিলোঁ মাজতে কিমান খানা দিছোঁ আগৰ ফ্লাইটখনতো আমাক দিছিলে এই চিটটো কাৰণে মই পইচা দিছোঁ দেই এক্সট্ৰা লীল মানে দিছিলোঁ একদম নেক্সট লেভেল দেখা পাইছোঁ এইডোখৰ পৰা এইডোখৰলৈকে বাছত আহিলোঁ মই বোলো এনেই বাছ ড্ৰাইভাৰটোক হেৰি দিলে পাই কষ্ট দিলে আজি শুবগা পাৰিলে তাত পাই গ'লো সি ৰ'ব জ্যোষ্ঠ অকণমান বাহিৰত দেখাওঁ ইয়াত মানে এয়াৰপৰ্টত ইমান শ্বুট কৰিব নিদিয়ে যোনে যোনে গেষ্ট কৰিছিলা ঠিক বৰ্মনে চবলৈ পাথৰ লৈ যাব এইপিনে তলত থকা আমি আছোঁ এইপিনে ছানছেট হ'ব আৰু এইপিনে আহি পেলাই ইমান শ্বুট কৰা নহ'লে আহিলোঁ আহি পেলাই অলপ ৰেষ্ট কৰিলোঁ তাৰ স্কুটি এখন বুক কৰি পেলাই আমি আহিছোঁ দুটা এণ্ড ইমান ধুনীয়া স্কুটিৰ মাজত আপোনালোকক এই ফুটেজ কেইটামান লগাই দিম ইমান ধুনীয়া অ' দেখিছে ধৰাব আমাৰ ইয়াত প্ৰথম আন্দামানৰ প্ৰথম খানা ন এইটো প্ৰথম খানা ফেব্ৰুৱাৰী মাহত আমি খাইছোঁ আম এইপিনে ভিউ পইণ্টে চাব আহিছিলোঁ তাত বহুত মানুহ আছে এণ্ড যোনে আমাক গম পাই থাকে অলপ মানে হেৰি টুৰিষ্ট প্লেচৰ পৰা অলপ বেলেগ কিবা এটা চাবলৈ মন আছে চ' আমি চাই আছোঁ কেইটামান হেৰি বীচবোৰ চাওঁ গৈ পাওঁ নে নাপাওঁ চান অলমষ্ট সেইডোখৰত পালেহি কেনে আমি আমাৰ কাৰণে এটা ধুনীয়া লোকেশ্যন বিচাৰি গৈ আছোঁ
প্রথম দিনাখন আহি আমার একদম উস্তাদি চক ডাইরেক্ট জঙ্গলের মধ্যে সোমাইছে বিচ বিচারে জঙ্গলের মধ্যে যা যা বেলেগ বেলেগ জায়গা বেলেগ বেলেগ ট্রেকিং ও মা এতে আর ম্যানগ্রোভসর খড়ির মাঝে ট্রেকিং করছে ও স্যান্ডেল যে ভাল নহল আমি বিচ বলে আহিছিল কিন্তু এতে অল্প জঙ্গল সঙ্গল পার করবল আছে বাট দিস ইজ দ্য বিচ ভালে হয় বেশি টাফ রাস্তা দিয়ে আহিলা নাকি তুমি ইয়েতো স্পিকার লৈ ঘুরি আছে সব স্পিকার লৈ আহে নাকি কি যে কমেডি পাইছো আৰু আজি এংগেজমেণ্ট আছিল আমাৰ আছে ভৰিটো দি এনেকে আমাৰ ফাৰ্ষ্ট হেৰিটো হৈ গ'ল আজি ফাৰ্ষ্ট বিচ ডান কি কৰি কি আছা তুমি গছ চাই আছা গছজোপা গম পাইছা কি গছ ঘুরি যাও এতিয়া এন্ড আজি ইয়াতে স্টে হব মেইন আমার ট্রাভেল কাইলপা স্টার্ট হব একচুয়ালি কাইলপা আমি আইল্যান্ড বুলি ডিসকভার করিম এন্ড ও মাই গড আই এম সো এক্সাইটেড সো এটা যাও কিবা খাও এন্ড ইয়াত জানে লাইক মই যিমান এতিয়ালৈকে মানুহ দেখিছো ন বেছিভাগ মই বেংগলী দেখিছো আচৰিত পাইছো নিজে বেংগলী পাইছো সো যা চাওঁগে কি খাব পাৰি এতিয়া যতে নাযাও প্রথম বস্তুটো হৈছে খাবলগীয়া আন্দামানৰ ফুচকা মানুহখিনিৰ লগত কিন্তু মিলা নাই তোমাক কেনেকুৱা পাতিটো সৰু হ'ল নেকি পিছৰ পৰা আহিলোঁ আহি পেলাই এতিয়া আমি খাবলৈ ৰৈছোঁ সেইটো ব্লগ হ'ব হেল্ল' ভাগৰ লাগিছে পিছৰ পৰা আহি কিবা এটা খাওঁ বোলো কি খাম মই আমাৰ ইয়াত কেঁচা আম যথ দি যে খাইছিলোঁ তাত এবাৰ যে ইমান টেষ্টি লাগিলে তাৰপিছত মই কেঁচা আমে বিচাৰি ফুৰিছোঁ 12 মাহে বোলে আমটো ইয়াত 12 মান্থছ থ্ৰু আউট দ্য ইয়াৰ পায় বম টেষ্টি লাইক বম টেষ্টি কেতিয়াবা যদি আহে নহয় প্ৰথম বস্তু এইটো ট্ৰাই কৰিব আম কেঁচা আম মানে কেনেকুৱা টেষ্টি ইসকো খানে কে লিয়ে কুছ দিয়ে সো আমি খানা খাবো আইছো ডিনার করব আইছো না আজি বর্মনে হইলে মু কি খাবা তো মই বল তুমি আজি জি দিয়া অর্ডার তোমার সব বর্মনে মুখন চ কোন সা মাছলি হে বাতাইয়ে তো এ বলো কো ইয়ে কে হে ইয়ে স্ন্যাপার ফিশ ওকে টাইগার প্রাউন কে কিং ফিশ লবস্টার কিং ফিশ কিং কিং ফিশ আর ইয়ে কি লবস্টার না এতো নকৈ লাগিলে আৰু আৰু ক্ৰেপ চ আছিলো চাব দে আমাৰ মাক আনি খুৱাব লাগিব তো এইটো মাক আনি খুৱাব লাগিব কেকুৰা ডিনাৰ কৰিবলৈ গৈছিলো অ কৃষ্ণ মাছবোৰ সঁচা সঁচাকে এনেকে থৈ দিয়ে নহয় আৰু যিটো খাম বুলি কয় একদম আমাক মুখৰ আগতে বহাই পেলাই কাটে মানে মানে গিলটো আমাক পুৰা দিয়ে যে তহঁতৰ কাৰণে মাছটো মৰিছে টাইপত অসমীয়া মানুহ এজন লগ পালো ইয়াত অসমীয়া মানুহ এজন লগ পালো তেখেতে ইমান ভাল পাইছে অসমীয়াত কথা পাতি এইজন
আজি দিনটো আৰু ভিডিওটো ভালেমান দীঘলীয়া হ'ল ক'ৰ পৰা ষ্টাৰ্ট হৈছে গম পোৱা নাই ক'ৰ পৰা এইটো ঘৰৰ পৰা ষ্টাৰ্ট হৈছে ডাইৰেক্ট একদম হেৰি পৰা গুৱাহাটীৰ পৰা ষ্টাৰ্ট হৈছে একদম ইয়াৰ লাগে চ' এটা পূৰা ব্লগ আমি আহি পালোহি প্ৰথম দিনটো এতিয়া শেষো হ'ব চ' আমি আছোঁ একচুৱেলি কোনডোখৰত গম পায় আমি চি ফুড বিচাৰি বিচাৰি ষ্ট্ৰীট ফুড পাই গ'লোঁ এগালমান চব দেখা পাইছে চাগে ধুনীয়া এটা অপজিট সাগৰ মাজত ৰাস্তা তাৰপিছত চি ফুড চ' সাগৰ ৰাস্তা আৰু ৰাস্তাবোৰ কি চফা এণ্ড কি ধুনীয়া ৰাস্তা অ' মাই গড শ্বিপছ আছে দেখিছিলে ইমান মৰম দিয়াৰ কাৰণে থেংক ইউ চ' মাছ এইকেইটা ভিডিঅ' আৰু লগতে থেংক ইউ চ' মাছ যোনে যোনে মোক উইচ কৰিছে ইনষ্টাগ্ৰামত আই এম চ' চৰি আমাক উইচ কৰিছে ইনষ্টাগ্ৰামত বাট আই এম চ' চৰি মই ৰিপ্লাই মানে ঘূৰি ফুৰি আছোঁ ন এণ্ড মোৰ মানে জিঅ'টো ইয়াত নাই আন্দামানত নাই জিঅ' নেটৱৰ্ক এয়াৰটেলহে আছে চ' মোৰ ৱাইফাই লৈ মেলি কৰিব লগা হৈছে থেংক ইউ চ' মাছ থেংক ইউ থেংক ইউ থেংক ইউ চ' মাছ আৰু আই এম চ' চৰি দ্য ষ্টৰী মই চাবলৈ বহুত ট্ৰাই কৰিছোঁ বাট ঘূৰিয়ে আছে মানে বৰমণ চলিছে যদিও যেনে তেনে চলিছে মানে চ' থেংক ইউ চ' মাছ অ'কে বাই বাই